নমস্কার, ক্রিয়েটিভিটি এবং হোম চেনেলৰ অন্য এটা ভিডিঅ'লৈ মই অভিনেশ আপোনালোকক স্বাগতম জনাইছো। যোনসকলে ডাইৰেক্টৰ অফ হেল্থ চাৰ্ভিচ, লগতে যোনসকলে ডাইৰেক্টৰ অফ হেল্থ চাৰ্ভিচ ফেমিলি ৱেলফেয়াৰ, লগতে ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যনৰ যোনখিনি ভেকেঞ্চি ওলাইছিলে, গ্ৰেড 3 গ্ৰেড 4 টেকনিকেল নন টেকনিকেল যোনখিনি ভেকেঞ্চি ওলাইছিলে, আৰু সেই ভেকেঞ্চিখিনিত এপ্লাই কৰিবৰ কাৰণে যোনসকল ৰৈ আছিলে তেওঁলোকৰ কাৰণে এটা সুখবৰ আছে। আজিৰে পৰা আপোনালোকৰ যোনটো অনলাইন এপ্লিকেশ্যনৰ লিংক সেইটো অপেন হৈ গৈছে আৰু আপোনালোকে আজিৰ পৰা অনলাইন এপ্লিকেশ্যন কৰিব পাৰিব। ইয়াত দি দিছে নটিচটোত দেখিবলৈ পাইছে 8/2/2022ৰ পৰা আপোনালোকে অনলাইন এপ্লিকেশ্যন কৰিব পাৰিব 18/2/2022লৈকে। গোটেই কথাখিনি আপোনালোকক ভালদৰে জনাবলৈ চেষ্টা কৰিম যাতে আপোনালোকে অনলাইন আবেদন কৰোতে একো অসুবিধাৰ সন্মুখীন হ'ব লগা নহয়। তেনেহ'লে দেৰি নকৰিবলৈ ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'ৰ প্ৰথমতে আপোনালোকক এই এডভাৰ্টাইজমেণ্ট বা এই এডভাৰ্টাইজমেণ্টৰ ওপৰত যোনটো নটিচ আহিছে সেইটো আপোনালোকক দেখুৱাব লৈছোঁ। ইয়াত দেখিবলৈ হৈছে ইন ৰেফাৰেঞ্চ টু ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যন আছাম এডভাৰ্টাইজমেণ্ট, এইখিনি দি দিছে আৰু তলত আপোনালোকৰ উল্লেখ কৰিছে চব দা আছাম ট্ৰিবিউন আদাৰ পেপাৰ্ছ, দিছ ইজ ফৰ ইনফৰমেশ্যন অফ অল কনচাৰ্ণ ডেট দা এপ্লিকেশ্যন ফৰ্মছ ফৰ ভেৰিয়াছ পষ্ট এজ মেনশ্যন ইন দা এবভ এডভাৰ্টাইজমেণ্ট উইল বি এভেলেবল ইন DME Assam.gov.in www.dhsassam.gov.in এইখিনি আপোনালোকক দি দিছে। আৰু আপোনালোকৰ এপ্লিকেশ্যনৰ ডেট কেতিয়াৰ পৰা আৰম্ভ হ'ব 8/2/2022, অৰ্থাৎ আজিৰ পৰা আৰম্ভ হ'ব, আৰু কেতিয়ালৈকে আপোনালোকে কৰিব পাৰিব 18/2/2022লৈকে মিড নাইটলৈকে কৰিব পাৰিব। আৰু ইয়াত দি দিছে দিছ ইজ উইল বি এ কমন এপ্লিকেশ্যন ফৰ্ম ফৰ অল গ্ৰেড 3 টেকনিকেল এণ্ড নন টেকনিকেল এণ্ড গ্ৰেড 4 পষ্ট, অৰ্থাৎ ইয়াত কৈছে যে আপোনালোকৰ যোনখিনি আপোনালোকৰ এডভাৰ্টাইজমেণ্ট ওলাইছে বিভিন্ন আপোনালোকৰ ভেৰিয়াছ পষ্টৰ কাৰণে যোনটো কৈছে টেকনিকেল নন টেকনিকেল, প্ৰত্যেকৰ কাৰণে আপোনালোকৰ এখনেই আপোনালোকৰ কমন এপ্লিকেশ্যন ফৰ্ম হ'ব। যিহেতু আপোনালোকে গম পাই যে কমন এক্সাম পাতিব, তাৰ কাৰণে আপোনালোকে কমন এখন এপ্লিকেশ্যন ফৰ্ম পূৰাব লাগিব আৰু সেই ফৰ্ম পূৰাই পেলাই আপোনালোকে ছাবমিট কৰাৰ পাছত বাকী প্ৰচেছখিনি আপোনালোকে কৰিব লাগিব। ইয়াত এইখিনি কথা উল্লেখ কৰিলে আপোনালোকে চাই ল'ব, ভালদৰে পঢ়ি ল'ব। ইয়াত এটা ইম্পৰ্টেণ্ট কথা আপোনালোকৰ কাৰণে উল্লেখ কৰিছে, ইয়াত চব কেণ্ডিডেটছ আৰ ৰিকুৱেড টু এপ্লাই ফৰ অনলি দ'জ পষ্ট ফৰ হুইচ দে আৰ ইলিজিবল এজ পাৰ দ্য এডভাৰ্টাইজমেণ্ট, অৰ্থাৎ এডভাৰ্টাইজমেণ্টৰ মতে যোনটো আপোনালোকৰ ইলিজিবল পষ্ট তাৰ কাৰণে আপোনালোকে এপ্লাই কৰিব। ধৰক আপোনালোকে 8 পাছ কৰি থৈছে তেতিয়া আপোনালোকে অকল গ্ৰেড 4 কেইটাতহে এপ্লাই কৰিব। ধৰক আপোনালোকে তাতকৈ আপোনালোকৰ বেছি কোৱালিফিকেশ্যন আছে তেতিয়া আপোনালোকে কি কৰিব, যোনখিনি আছে টেকনিকেল নন টেকনিকেল ডাইৰেক্টৰ অফ হেল্থ চাৰ্ভিচৰ হওক বা আপোনালোকৰ মেডিকেল এডুকেশ্যন যোৰে হওক, আপোনালোকে সেইখিনিত এপ্লাই কৰিব পাৰে। এতিয়া আপোনালোকে কেনেদৰে এপ্লাই কৰিব গোটেই প্ৰচেছটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। প্ৰথমতে আপোনালোকে কি কৰিব লাগিব, যোনটো ৱেবছাইট এইটো দেখিবলৈ পাইছে এই যোনটো কমন আপোনালোকে এখন এপ্লিকেশ্যন ফৰ্ম দিব লাগিব বা এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে পূৰাব লাগিব, এই ৱেবছাইটৰ লিংকটো নিউ ৰেজিষ্ট্ৰেচন, যিহেতু আপোনালোকে ৰেজিষ্ট্ৰেচন কৰা নাই প্ৰথমতে আপোনালোকে নিউ ৰেজিষ্ট্ৰেচনত ক্লিক কৰিব লাগিব। নিউ ৰেজিষ্ট্ৰেচনত ক্লিক কৰাৰ পাছত আপোনালোকক মই আগৰ পেজটোত দেখাবলৈ পাহৰিলো, ইয়াত উল্লেখ কৰি দিছে চব কম্বাইন এপ্লিকেশ্যন ফৰ্ম ফৰ ফিলিং আপ পষ্ট আণ্ডাৰ ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যন আছাম, ডাইৰেক্টৰ অফ হেল্থ চাৰ্ভিচ আছাম, ডাইৰেক্টৰ অফ হেল্থ চাৰ্ভিচ ফেমিলি ৱেলফেয়াৰ আছাম এণ্ড ডাইৰেক্টৰ অফ আয়ুষ, গোটেইকেইটাৰ কাৰণে আপোনালোকৰ কি কৈছে এখনে এপ্লিকেশ্যন ফৰ্ম। ইয়াতে আপোনালোকে গোটেইকেইটাৰ কাৰণে এপ্লাই কৰিব পাৰিব। প্ৰথম ইয়াত জেনেৰেল ইনষ্ট্ৰাকশ্যন ফৰ ফিলিং অনলাইন এপ্লিকেশ্যন ফৰ্ম দি দিছে আৰু প্ৰথম ইয়াত আপোনালোকৰ এটা ভেলিড ইমেইল আই ডি কথা কৈছে, সেইখিনি আপোনালোকে চাই ল'ব, গোটেইখিনি পঢ়ি ল'ব, কিমান কিমান আপোনালোকৰ ফটোগ্ৰাফৰ চাইজ লাগিব বা আপোনালোকৰ ছিগনেচাৰ চাইজ কিমান লাগিব সেইখিনি আপোনালোকে চাই ল'ব। গোটেইখিনি যদি আপোনালোকক পঢ়ি দেখিবলৈ যাওঁ ভিডিঅ'টো বহুত দীঘলীয়া হ'ব আৰু আপোনালোকৰ আমনি পাব। নেক্সট আপোনালোকে তলত যোনটো দেখিবলৈ পাইছে নেক্সট অপশ্যনটো ইয়াত আপোনালোকে কি কৰিব ক্লিক কৰিব। নেক্সট আপোনালোকে দেখিবলৈ পাইছে ইয়াত আহি গৈছে কেণ্ডিডেটছ পাৰ্চনেল ইনফৰমেশ্যন, ইয়াত আপোনালোকে নিজৰ ইনফৰমেশ্যনখিনি দিব লাগিব, অৰ্থাৎ আপোনালোকে ইয়াত নিজৰ নাম, দেউতাৰ নাম, নেক্সট আপোনালোকে মাদাৰ্ছ নেম, নেক্সট আপোনালোকৰ আহিব ডেট অফ বাৰ্থ আপোনালোকে ইয়াত ফিল কৰিব, নেক্সট আপোনালোকৰ জেণ্ডাৰ, নেক্সট আপোনালোকে এড্ৰেছ লাইনত নিজৰ এড্ৰেছ দি দিব, চিটি দিব, ছিলেক্ট কৰিব, ডিষ্ট্ৰিক্ট ছিলেক্ট কৰিব, নেক্সট আপোনালোকৰ পিনক'ড, মোবাইল নাম্বাৰ এইখিনি দি পেলাই আপোনালোকে চেণ্ড অ'টিপি কৰিব লাগিব, তাৰপিছত আপোনালোকে ভেৰিফাই কৰিব লাগিব। এইখিনি কৰাৰ পাছত নেক্সট আপোনালোকে দেখিবলৈ পাইছে ৰিজাৰ্ভেশ্যন, ইয়াত আপোনালোকে কি কৰিব লাগিব কেটেগৰী অফ দ্য কেণ্ডিডেট, আপোনালোকে নিজৰ যোনটো কাষ্ট কেটেগৰী সেইটো আপোনালোকে ছিলেক্ট কৰিব। ছিলেক্ট কৰাৰ পাছত আপোনালোকে নেক্সট দেখিবলৈ পাইছে ডু ইউ বিলং টু ফিজিকেলি চেলেঞ্জ, যদি আপোনালোকে ফিজিকেলি হেণ্ডিকেপ হয় বা ফিজিকেলি চেলেঞ্জ হয় তেন্তে ইয়েছ কৰিব, যদি নহয় ইয়াত ন' কৰিব। বাকীখিনি আপোনালোকে ৱেডাৰ কেণ্ডিডেটছ পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আছাম আপোনালোকে কি কৰিব এইটো ইয়েছ কৰিব। নেক্সট আপোনালোকে দেখিবলৈ পাইছে ডিপাৰ্টমেণ্ট অফ ডি এম ই গ্ৰেড 3, যদি আপোনালোকে ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যনত এপ্লাই কৰিব বিচাৰে তেন্তে আপোনালোকে ইয়েছত ক্লিক কৰিব। নেক্সট আপোনালোকে দেখিবলৈ পাইছে এপ্লাই ফৰ 1-2 এপ্লাই টেকনিকেলত, যদি আপোনালোকে এপ্লাই কৰিব বিচাৰে ইয়াত ইয়েছ কৰিব। নেক্সট আপোনালোকৰ ইয়াত ছিলেক্ট কৰিবলৈ আহিব, আপোনালোকে চাই ল'ব এডভাৰ্টাইজমেণ্টত যে আপোনালোকৰ কোনখিনি পষ্টৰ কাৰণে কিমানখিনি ভেকেঞ্চি আছে, কি কি আছে, গোটেইখিনি চাই ল'ব। নেক্সট দেখিবলৈ পাইছে ডু ইউ ৱান্ট টু এপ্লাই ফৰ ডিপাৰ্টমেণ্ট অফ ডি এম ই নন টেকনিকেল, যদি আপোনালোকে নন টেকনিকেলত এপ্লাই কৰিব বিচাৰে তেন্তে আপোনালোকে আকৌ ইয়াত ইয়েছ কৰিব। ইয়েছ কৰাৰ পাছত আপোনালোকৰ নেক্সট আপোনালোকৰ ইয়াত আহি যাব নন টেকনিকেলৰ যোনখিনি পষ্ট আছে তাৰ লিষ্টখন আপোনালোকৰ আহি যাব, আপোনালোকে ইয়াত চাই ল'ব। যোনটো আপোনালোকৰ এডভাৰ্টাইজমেণ্ট আছে তাত আপোনালোকে গৈ চাই ল'ব, এডভাৰ্টাইজমেণ্টৰ লিংক মই ডিছক্ৰিপশ্যনত দি দিম, গোটেইখিনি আপোনালোকে চাই ল'ব পাৰিব। চাই লৈ পেলাই আপোনালোকে ইয়াত ছিলেক্ট কৰিলে ধৰক, ছিলেক্ট কৰাৰ পাছত আপোনালোকৰ কি হ'ব নিজে নিজে লৈ ল'ব। আৰু নেক্সট আপোনালোকে তলত দেখিবলৈ হৈছে ডিপাৰ্টমেণ্ট অফ ডি এছ এছ গ্ৰেড 3, আপোনালোকে যদি ইয়াত এপ্লাই কৰিব বিচাৰে আপোনালোকে আকৌ ইয়াত ইয়েছ কৰিব লাগিব, আকৌ টেকনিকেল গ্ৰেড 3 গ্ৰেড
3 আপোনালোকে নন টেকনিক্যাল গ্রেড 3 আপোনালোকে দেখিবলৈ আছে ইয়াত আপোনালোকে সিলেক্ট কৰিব লাগিব যদি আপোনালোকে টেকনিক্যাল কৰিব বিচাৰে ইয়াতো কৰিব পাৰে এনেদৰে আপোনালোকে গুটেখিনি সিলেক্ট কৰিব লাগিব ইয়াত আপোনালোকে এটা কথা মন ৰাখিব আপোনালোকে যদি টেকনিক্যাল পোষ্টত এপ্লাই কৰিব বিচাৰে তেতিয়া আপোনালোকৰ ডিপ্লোমা অনুযায়ী আপোনালোকে যিকোনো এটা সিলেক্ট কৰিব পাৰিব নেক্সট আপোনালোকে যদি নন টেকনিক্যালত এপ্লাই কৰিব বিচাৰে তেন্তে আপোনালোকে ইয়াত মাল্টিপল আপোনালোকে এপ্লাই কৰিব পাৰে ধৰক আপোনালোকে এটুত দিলে নেক্সট আপোনালোকে এটুত দিলে এনেদৰে আপোনালোকে এপ্লাই কৰিব পাৰিব গ্ৰেড 3 খিনি আপোনালোকক দেখালো নেক্সট যদি আপোনালোকে গ্ৰেড 4ত এপ্লাই কৰিব বিচাৰে ইয়াত দি দিছে ডু ইউ ৱান্ট টু এপ্লাই ফৰ ডিপাৰ্টমেণ্ট ডি এম ই গ্ৰেড 4 আপোনালোকে ইয়াত ইয়েছত ছিলেক্ট কৰিব নেক্সট আপোনালোকে যোনখিনি আপোনালোকৰ পোষ্ট আছে সেইখিনি আপোনালোকে ছিলেক্ট কৰিব পাৰে ধৰক আপোনালোকে ইয়াত কুকত ছিলেক্ট কৰিলে নেক্সট তলত আপোনালোকৰ ডি এছ এছ এফ ডাব্লিউ আপোনালোকে গ্ৰেড 4 পিয়নত ছিলেক্ট কৰিলে বা আপোনালোকৰ যোনটো আয়ুষত আছে ইয়াত আপোনালোকে ধৰক অফিচ পিয়নত ছিলেক্ট কৰিলে ঠিক একেদৰে আপোনালোকে এনেদৰে ছিলেক্ট কৰি পেলাই কি কৰিব পাৰিব গোটেইখিনি চাই ল'ব পাৰিব আপোনালোকে এপ্লিকেশ্যন ফৰ্মত যেতিয়া গোটেইখিনি ভৰাবলৈ যাব তাৰ আগতে এডভাৰ্টাইজমেণ্টখিনি চাই ল'ব যে কিমান কিমান পোষ্ট আছে ক'ত কি কি আছে গোটেইখিনি চাই লোৱাৰ পাছত আপোনালোকে এইখিনি ভালদৰে ভৰাই ল'ব গ্ৰেড 3 হওক বা গ্ৰেড 4 গোটেইখিনি আপোনালোকে চাই ল'ব আৰু আগতে মই আপোনালোকক ক'লোঁ যদি আপোনালোকে 8 পাছ হয় অনলি আপোনালোকে গ্ৰেড 4 কাৰণে এপ্লাই কৰিব আৰু তলত ইয়াত দি দিছে এডুকেশ্যন কোৱালিফিকেশ্যন তলত আছে আপোনালোকৰ আপলোড ফটোগ্ৰাফ ছিগনেচাৰ আপোনালোকে ফটোগ্ৰাফ দিব লাগিব ইয়াত পাছপৰ্ট চাইজ নেক্সট আপোনালোকৰ ইয়াত চাইজটো দি দিছে মাষ্ট বি লেছ দেন 50 কেবি তলত হ'ব লাগিব আৰু তলত আপোনালোকৰ দি দিছে যে আপোনালোকৰ 250 পিক্সেল 320 পিক্সেল এইখিনি আপোনালোকে চাই ল'ব হাইট ৱাইট গোটেইখিনি ইয়াত উল্লেখ কৰি দিছে নেক্সট আপোনালোকৰ ছিগনেচাৰ কথাও ইয়াত কৈছে গোটেইখিনি যেতিয়া আপোনালোকৰ ভালদৰে হ'ব ভালকৈ এবাৰ চাই ল'ব ফৰ্মখন ফিল আপ কৰাৰ পাছত আপোনালোকে এড্ৰেছ ঠিকে দিলে নে বা নিজৰ নাম গোটেই ডিটেইলছখিনি আপোনালোকে ভালদৰে এবাৰ চাই ল'ব নিজৰ কাষ্ট কেটেগৰী এইখিনি আপোনালোকে কেনেদৰে ছিলেক্ট কৰিলে আৰু পোষ্টখিনি বিশেষকৈ আপোনালোকে ক'ত ক'ত এপ্লাই কৰিব বিচাৰে সেইখিনি ভালদৰে ছিলেক্ট হ'ল নে নাই এবাৰ ভালদৰে চাই ল'ব নেক্সট আপোনালোকে তলত দেখিবলৈ পাইছে ইয়াত লগ ইন ডিটেইলছ ফৰ কেণ্ডিডেট আপোনালোকে ফিউচাৰ লগ ইনৰ কাৰণে আপোনালোকে ইয়াত এটা পাছৱৰ্ড ক্ৰিয়েট কৰিব লাগিব আপোনালোকে ধৰক 8 to 12 কেৰেক্টাৰৰ ভিতৰত আপোনালোকে এটা পাছৱৰ্ড ক্ৰিয়েট কৰিলে পাছৱৰ্ডটো ক্ৰিয়েট কৰাৰ পাছত গোটেইখিনি আপোনালোকে ভালদৰে চাই ল'ব ইয়াত ডিক্লেৰেশ্যন অফ দ্য কেণ্ডিডেট নেক্সট আপোনালোকে ইয়াত টিক কৰিব আৰু ইম্পৰ্টেণ্ট নোটটো আপোনালোকক দিছে যে প্লিজ ৰিচেক দ্য এপ্লিকেশ্যন ফৰ্ম বিফৰ ফাইনেল ছাবমিট যোনটো অপশ্যন দেখিবলৈ পাইছে ফাইনেল ছাবমিট কৰাৰ আগত আপোনালোকে গোটেই ফৰ্মখন এবাৰ ভালদৰে চাই ল'বলৈ কৈছে যাতে আপোনালোকৰ ক'তো খেলিমেলি নহয় যদি আপোনালোকৰ খেলিমেলি হৈ থাকে আপোনালোকে ফাইনেল ছাবমিট কৰি দিয়ে পাছত আপোনালোকে উঠাব নোৱাৰিব তাৰ আগতে আপোনালোকে ভালদৰে এবাৰ চাই ল'ব চাই লোৱাৰ পাছত তলত আপোনালোকে যোনটো ফাইনেল ছাবমিট অপশ্যন দেখিবলৈ পাইছে ইয়াত আপোনালোকে টিক কৰি ল'ব প্লিজ ৰিচেক যোনটো দিছিলে ইয়াত টিক কৰাৰ পাছত যোনটো ফাইনেল ছাবমিট ইয়াত আপোনালোকে কি কৰিব ক্লিক কৰি দিব ফাইনেল ছাবমিটত ক্লিক কৰাৰ পাছত ইয়াত আহি যাব আৰ ইউ চিয়'ৰ ৱান টু ছাবমিট দ্য ফৰ্ম অ'কে কৰি দিব যিহেতু মোৰ ফৰ্মখন এতিয়ালৈকে ছাবমিট কৰিব পৰা হোৱাই নাই মই একো ফিল কৰা নাই জাষ্ট আপোনালোকক দেখুৱাইছোঁ প্ৰচেছটো কেনেদৰে কৰিব তাৰপাছত আপোনালোকক কি হ'ব যোনখন একনলেজমেণ্ট ফৰ্ম থাকিব সেইখন আপোনালোকে ডাউনলোড কৰি ৰাখিব পাৰিব ফিউচাৰ ৰেফাৰেঞ্চৰ কাৰণে আজিৰ ভিডিঅ'টো ইমানছিলে যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেন্তে ভিডিঅ'টো লাইক এটা কৰি ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব যাতে যোনসকলে এপ্লাই কৰিব পৰা নাই বা এপ্লাইৰ কথা ভাবি আছে কেনেদৰে কৰিম তেওঁলোকে গোটেই কথাখিনি গম পায় আৰু যিসকল নতুন আহিছে তেওঁলোকে এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'সমূহ পাই থাকিব কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলেগ প্ৰেছ কৰি যাব আপোনালোকক পুনৰ এটি নতুন ভিডিঅ'তে লগ পোৱাৰ আশাৰে জয় অসম।